নমস্কাৰ জেআৰজি ব্লগ লৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো হৰ ঘৰ তিৰংগা সাৰ্টিফিকেটখন আপুনি কেনেকৈ উলিয়াব। আজাদী কা অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি আপুনিও আপোনাৰ ঘৰত 13 তাৰিখৰ পৰা 15 তাৰিখলৈকে পতাকা উত্তোলন কৰিছে। এই পতাকা উত্তোলনৰ যি কাৰ্যসূচী সেই কাৰ্যসূচীৰ স্মৃতি চিহ্ন হিচাপে আপুনি এখন সাৰ্টিফিকেট পাব। এই সাৰ্টিফিকেটখন কেতিয়া আপোনাৰ প্ৰয়োজন হ'ব সেই কথা আপুনি এতিয়াই ক'ব নোৱাৰে, কিন্তু সময় থাকোঁতে আপুনি অতি সোনকালে সাৰ্টিফিকেটখন উলিয়াই থওক। যেহেতু খুব সহজ প্ৰক্ৰিয়াৰে আপুনি সাৰ্টিফিকেটখন উলিয়াব পাৰিব, গতিকে সাৰ্টিফিকেটখন কেনেকৈ উলিয়াব সেই সম্পৰ্কে আজি ভিডিঅ'টোত মই আলোচনা কৰিছোঁ। ষ্টেপখিনি আপোনালোকে চাই যাব। প্ৰথমতে আপোনালোকে harghartiranga.com এইটো দেখিছে আপোনালোকে যিটো ৱেবছাইট, ইয়াত যাওক। harghartiranga.com আপোনালোকে ক্লিক কৰাৰ পাছত যেহেতু আপোনালোকে এটা ক্ৰোম ব্ৰাউজাৰত যাব, হয় আপোনালোকে গুগলতো গৈ ইয়াত যাব পাৰিব, এই ৱেবছাইটত যাব পাৰিব। তাৰপিছত আপোনালোকে চাওক ইয়াত আপলোড সেলফি উইথ ফ্লেগ, এতিয়া ইয়াত আপোনালোকে ক্লিক কৰক। ক্লিক কৰাৰ লগে লগে ইয়াত এটা পাৰ্ট ওলাব, আপোনালোকে ইয়াত চাওক নেম, আপোনাৰ নামটো ইয়াত ভৰাই দিয়ক। ইয়াত চাওক ডাউনলোড ফাইলছ, এই ডাউনলোড ফাইলছ যিটো ওলাব আপোনালোকে ইয়াত ফাইলত ইয়াত টিপক। টিপাৰ লগে লগে আপুনি আপোনাৰ যিবিলাক ইমেজ আছে ইয়ালৈ আহিব, গেলাৰীলৈ আহিব। গেলাৰীত আহি পেলাই আপোনালোকৰ যিখিনি ফটো থাকিব সেই ফটোখন আপোনালোকে ইয়াত টিপি দিব। যিকোনো এখন ফটো আপোনালোকে ইয়াত টিপিব পাৰে, গতিকে আপোনালোকে এখন ফটো টিপি দিলে, ডান কৰিলে। আই হিয়েৰ বাই গিভ মাই কনচেণ্ট টু ইউজ মাই নেম এণ্ড ফটো অন harghartiranga.com ইয়াত ক্লিক কৰক। তাৰপিছত আপোনালোকে ইয়াত ছাবমিট কৰক। ইয়াত ছাবমিট কৰক। ছাবমিট কৰাৰ লগে লগে এনেকৈ আপোনালোকৰ আপলোড হ'ব। চাই থাকক, আপোনালোকৰ ফটোখন ইয়াত আপলোড হ'ব। এই নীলা কাৰ্ভডাল যেতিয়া ফুল হ'ব তেতিয়া আপোনালোকৰ ছাকচেছফুলি আপলোড বুলি দেখুৱাব। আপলোড কমপ্লিট হৈছে, এয়া চাওক আপলোডেড ছাকচেছফুলি। এয়া চাওক এখন সাৰ্টিফিকেট আহি গ'ল, সাৰ্টিফিকেট নাম পাই গ'লোঁ। গতিকে আপোনালোকে এনেকৈ ইয়াত আপলোড হোৱাৰ পাছতে ডাউনলোড অপশ্যন আহিব। ডাউনলোডত আপোনালোকে ডাউনলোড ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সাৰ্টিফিকেটখন ডাউনলোড হৈ যাব। গতিকে এনেকৈ আপোনালোকে সাৰ্টিফিকেটখন অতি সহজেই ঘৰতে উলিয়াই ল'ব পাৰে। লৈ মানে ধন্যবাদ।